উঠিছে বাতৰি মাজলৈ। বিশ্বনাথত পোহৰলৈ আহিছে চৰকাৰী মাটি বেদখলৰ ভয়ংকৰ তথ্য। ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি হাজাৰ হাজাৰ বিঘা কৃষিভূমি সন্দেহজনক নাগৰিকৰ কবলত। চিপাজাৰ বৰচলাৰ পিছত বিশ্বনাথ হাজাৰ হাজাৰ বিঘা চৰকাৰী ভূমি বেদখল। নিশাৰ ভিতৰতে সৃষ্টি হৈছে একোখন গাঁও। চাপৰি অঞ্চলৰ বৰ্তিত চৰকাৰী মাটিত চকু সন্দেহযুক্ত নাগৰিকৰ। চিপাজাৰ আৰু বৰচলাৰ পিছত এইবাৰ বিশ্বনাথ চক্ৰ বিষয়া কাৰ্যালয়ে প্ৰকাশ কৰা এখন চৰকাৰী নথিত প্ৰকাশ পাইছে ভয়ংকৰ তথ্য। বিশ্বনাথৰ হাজাৰ হাজাৰ বিঘা চৰকাৰী ভূমি বেদখল কৰি আছে সন্দেহযুক্ত নাগৰিকে। নিশাৰ ভিতৰতে চৰকাৰী মাটি বেদখল কৰি সাজিছে গাঁও। শুক্ৰবাৰত খিলন দিয়াৰ বাবে ভাবুকি স্বৰূপ হৈ পৰা এই অবৈধ গাঁওসমূহ পৰিণত হৈছে অপৰাধীৰ ঘাটিলৈ। চৰকাৰী তথ্য অনুসৰি বিশ্বনাথ ৰাজহ চক্ৰৰ অধীনৰ 37,981 বিঘা মাটি বেদখলকাৰী কবলত। ইয়াৰ ভিতৰত বিশ্বনাথ বিধানসভা সমষ্টিৰ 4 নং চালিয়াত 544 বিঘা মাটি বেদখল, 3 নং চালিয়াত 1,384 বিঘা, 1 নং চালিয়াত 458 বিঘা, 1 নং কুমলীয়াত 1,200 বিঘা মাটি বেদখলকাৰী কবলত। এসময়ত খিলঞ্জীয়াৰ কবলত থকা হাজাৰ হাজাৰ বিঘা মাটি এতিয়া সন্দেহযুক্ত নাগৰিকৰ কবলত। ক্ৰমাৎ বৃদ্ধি পাইছে বেদখলৰ মাত্ৰা। বেদখলকাৰীৰ অত্যাচাৰত আঁতৰি আহিবলৈ বাধ্য হৈছে খিলঞ্জীয়া লোকসকল। প্ৰতিটো পৰিয়ালে বেদখল কৰি আছে 50ৰ পৰা 100 বিঘাকৈ মাটি। যিসমূহ মাটি বেদখল হৈ আছে সেই মাটিসমূহ আমাৰ চৰকাৰৰ হাতলৈ আনিব লাগে, উচ্ছেদ কৰিব লাগে। কিন্তু আমাৰ 2016 চনত যেতিয়া আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ অসমত শাসনৰ দায়িত্ব লৈছিলে, মই ন দি ক'ব পাৰোঁ 2016 চনৰ পৰা কোনো বেদখল ইয়াত হোৱা নাই। 2017 চনত আমি এই বেদখলৰ প্ৰায় 80 বিঘা মাটি আমিয়েই ইয়াত পানী ভঁৰাল পথাৰত আমি এভিকশ্যন কৰিছিলোঁ আৰু তাত পুলিচ ৰিজাৰ্ভৰ বাবে আবণ্টন কৰিছিলোঁ। আৰু চাৰ্কল অফিচৰ লগত মই যোগাযোগ কৰি এটা তথ্য পাইছিলোঁ, প্ৰায় 34-35 হাজাৰ বিঘা মাটি বেদখল হৈ আছে। লগতে আমাৰ যি চালিয়া চাপৰি, এই চালিয়াৰ চাপৰি বহুখিনি মাটি এই বেদখল মাটি, চৰকাৰী মাটি। স্থানীয় ৰাইজে শীঘ্ৰে শ্ৰীপাজাৰৰ দৰে উচ্ছেদ চলাই মাটিসমূহ চৰকাৰৰ হাতলৈ আনিবলৈ দাবী জনাইছে। এসময়ত মাত্ৰ 22টা খিলঞ্জীয়া মুছলমান পৰিয়ালে বাস কৰা চালিয়া অঞ্চলত এতিয়া হাজাৰ হাজাৰ সন্দেহজনক নাগৰিকে বাস কৰে। যিখিনি চালিয়া ব্লকত, চালিয়া অঞ্চলত মাটি আছিল, সেই মাটিখিনি আমাৰ তেওঁলোকৰ হেঁচাত, অৰ্থাৎ তেওঁলোকৰ দুৰ্নীতিৰ কাৰণে, তেওঁলোকৰ অত্যাচাৰত আমাক খেদি পঠাইছে। ৰাইজে এইটো অনুৰোধ কৰিছে চৰকাৰৰ ওপৰত, যাতে চৰকাৰে সেই আমাৰ যিখিনি মাটি বেদখল হৈ আছে, কমেও 1,000 বিঘাৰ ওপৰ মাটি তেখেতসকলে বেদখল কৰিছে, গতিকে সেই মাটিখিনি আমাৰ চৰকাৰৰ ওচৰত মই অনুৰোধ কৰিছোঁ যাতে অন্যান্য বেদখল মাটি যেনেকৈ উচ্ছেদ কৰিছে, সেই মাটিখিনি উচ্ছেদ কৰি আমাৰ দুখীয়া ৰাইজৰ ভূমিহীন মানুহ অৰ্থাৎ খিলঞ্জীয়া মানুহখিনিৰ হাতত চঞ্জাই দিব বুলি আমি মানে অনুৰোধ কৰিছোঁ। ইতিমধ্যে কমিশনাৰৰ পৰা বিলৰ বেদখলী মাটি উচ্ছেদৰ বাবে উপায়ুক্তলৈ নিৰ্দেশনা আহিছে। শীঘ্ৰে বিশ্বনাথৰ একাংশ ঠাইত উচ্ছেদ চলাটো নিশ্চিত হৈ পৰিছে। বিশ্বনাথ ৰাজহ চক্ৰৰ সৰ্বমুঠ 49,042 বিঘা চৰকাৰী মাটিৰ ভিতৰত 37,981 বিঘা মাটিয়েই বেদখলকাৰীৰ কবলত। অচিৰাই ব্যৱস্থা নল'লে ভয়ংকৰ পৰিস্থিতিৰ সম্ভাৱনা ব্যক্ত কৰিছে স্থানীয় লোকসকলে। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পূজালৈ আৰু মাজত মাত্ৰ কেইটামান দিন বাকী। ৰাজ্যজুৰি পূজা উদযাপনৰ চলিছে ব্যাপক প্ৰস্তুতি। ধুবুৰীৰ ব্যতিক্ৰমী প্ৰতিমা নিৰ্মাণ কৰা হৈছে। ক'ত কেনেদৰে পূজা উদযাপনৰ চলিছে আয়োজন চাওঁ হওক আমাৰ এই বিশেষ প্ৰতিবেদন। পূজালৈ মাজত মাথো কেইটামান দিন, ৰাজ্যজুৰি চলিছে পূজাৰ প্ৰস্তুতি। ধুবুৰীত ব্যতিক্ৰমী প্ৰতিমা নিৰ্মাণ, শিল্পীৰ হাতৰ পৰশত জীৱন্ত ৰূপ পাইছে দুৰ্গা প্ৰতিমাই। ৰং তুলিকা সাজ সজ্জাৰে সজাই পৰাই তুলিছে দেৱী দুৰ্গা।
মাটিত ব্যতিক্ৰমী প্ৰতিমা নিৰ্মাণত ব্যস্ত এজন শিল্পী। পেলনীয়া এল ই ডি ফিউজ বাল্ব, চি আই এফ এল বাল্ব আৰু টিউব লাইটেৰে প্ৰতিমা নিৰ্মাণ কৰি চমক সৃষ্টি কৰিছে শিল্পীগৰাকী। শিল্পী প্ৰদীপ কুমাৰ ঘোষে তৈয়াৰ কৰি থকা এই দুৰ্গা প্ৰতিমাক লৈ ব্যাপক চৰ্চা লাভ কৰিছে ধুবুৰী জিলা। গহপুৰত পূজা আয়োজনৰ ব্যাপক প্ৰস্তুতি। গহপুৰৰ ব্যৱসায়ী সন্থাই চলাইছে পূজা আয়োজনৰ প্ৰস্তুতি। এবাৰ সম্পূৰ্ণ আধ্যাত্মিকতাৰে অনুষ্ঠুপীয়াকৈ উদযাপন কৰিব পূজা। আমাৰ যোৱা বছৰটো কোভিডৰ কাৰণে ইয়াত পূজা ভাগ নহ'লেই, এইবাৰ সেইকণকে সুযোগ পাই আমাৰ সদৌ গহপুৰীয়া ৰাইজ আৰু তথা বেপাৰী সংস্থাৰ সংযোগত এই সৰ্বজনীন দুৰ্গা পূজা ভাগ পাতিম বুলি মনত স্থিৰ কৰি এতিয়ালৈকে যো জা কৰা গৈছে। ঢেকিয়াজুলিৰ প্ৰতিমাত শেষ পৰশ দিয়াত ব্যস্ত মৃন্ময় শিল্পী। ঢেকিয়াজুলিৰ বিভিন্ন ঠাইত পূজা উদযাপনৰ চলিছে ব্যাপক প্ৰস্তুতি। ঢেকিয়াজুলিৰ পাণবাৰীস্থিত মা লক্ষ্মী শিল্পালয়ৰ মৃন্ময় শিল্পীসকলে দিনে নিশাই ব্যস্ত প্ৰতিমা নিৰ্মাণত। এবছৰ শেহতীয়াকৈ আমাৰ পূজা হ'ব বুলি ঘোষণা কৰাৰ পিছত আমাৰ বহুতো অসুবিধা হৈছে কাম কৰাত, কাৰণ কম সময়ৰ ভিতৰত কামখিনি কৰিবলগীয়া হৈছে। নাই সময় নাই, একমাহ সময় পাইছোঁ আমি। একমাহ? হয়, একমাহৰ ভিতৰত আমাৰ এইখিনি কাম কৰিবলৈ বহুত অসুবিধা হৈছে। ইয়াত আমি 20টা মূৰ্তি নিৰ্মাণ কৰিছোঁ। 20টা হয়? কেইজন শ্ৰমিকৰ লাগে? 5জনে কাম কৰি আছোঁ। এইবাৰ শাৰদীয় দুৰ্গা পূজা সম্পূৰ্ণ কোভিড বিধি মানি ৰাজ্যৰ জিলাই জিলাই উদযাপন কৰিবলৈ প্ৰস্তুতি অব্যাহত ৰাখিছে আয়োজকসকলে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু শাৰদীয় পূজালৈ এতিয়া সকলো সাজু হৈ পৰিছে। এনেদৰে দিনে নিশা ব্যস্ততা বাঢ়িছে এতিয়া মৃৎশিল্পীসকলৰো। মা দুৰ্গাৰ প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ পৰিছে মাৰ্ঘেৰিটাৰ দিহিঙৰ মৃৎশিল্পীসকল। বিক্ৰীৰ বাবে সাজু কৰা এই প্ৰতিমাসমূহৰ মূল্য 60,000ৰ পৰা 1,00,000 টকালৈকে। 12 ফুট উচ্চতালৈকে আকৰ্ষণীয় প্ৰতিমা নিৰ্মাণ কৰিছে মৃৎশিল্পীসকলে। শাৰদীয় দুৰ্গা উৎসৱলৈ মাজত মাথো আৰু কেইটামান দিন বাকী। ধৰালৈ নামিব দেৱী মা দুৰ্গা। চৌদিশে এতিয়া ৰাজ্যৰ প্ৰস্তুতি চলিছে দেৱী মা দুৰ্গাৰ প্ৰতিমা নিৰ্মাণত। হয়, মই এতিয়া উপস্থিত আছোঁ মাৰ্ঘেৰিটাৰ দিহিঙৰ এই প্ৰতিমা নিৰ্মাণস্থলীত। ইয়াত দেখা গৈছে এক সুন্দৰ পৰিৱেশ। মোৰ সহযোগীয়ে দেখাব কি ধৰণে ব্যস্ততা বাঢ়িছে প্ৰতিমাৰ নিৰ্মাণত। মৃৎশিল্পীসকল যিহেতু সম্পূৰ্ণ 2টা বছৰ যি কোভিড পৰিস্থিতি, সেই কোভিড পৰিস্থিতিৰ বাবে সম্পূৰ্ণ ম্লান পাইছিল শাৰদীয় দুৰ্গা উৎসৱৰ যি মাদকতা, কিন্তু এইবাৰ দেখা গৈছে তেওঁলোকে সম্পূৰ্ণ ব্যস্ততাত নামি পৰিছে। এনেদৰে মা দুৰ্গাৰ প্ৰতিমাৰ নিৰ্মাণত খুব সুন্দৰভাৱে দেৱী দুৰ্গাৰ প্ৰতিমা নিৰ্মাণ কৰিছে তেওঁলোকে। আমাৰ লগত আছে ইয়াত প্ৰতিমা নিৰ্মাণ কৰি থকা যি মৃৎশিল্পীসকল, আমি তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম কেনেদৰে এবাৰ তেওঁলোকে ব্যস্ততাত নামি পৰিছে। কি ক'ব দাদা, যিহেতু সম্পূৰ্ণ 2টা বছৰ কোভিড পৰিস্থিতিৰ বাবে দুৰ্গা পূজাৰ ম্লান পাইছিলে, এবাৰ পুনৰ পূজাৰ প্ৰস্তুতিৰ বাবে চৰকাৰে যিটো নিৰ্দেশ দিছে, কেনেধৰণৰ ব্যস্ততা বাঢ়িছে আপোনালোকৰ? প্ৰথমতে চৰকাৰক ধন্যবাদ দিব লাগিব যে 2টা বছৰ পূজা হোৱা নাই আৰু এইবাৰ পূজাৰ কাৰণে অনুমতি দিছে, সেইকাৰণে চৰকাৰক আমি ধন্যবাদ দিছোঁ। আৰু কোভিড ইয়াৰ কাৰণে আমি বহুতে অসুবিধাত পৰিছিলোঁ, যেতিয়া পূজা চূজা নাই হোৱা, এইবাৰ চৰকাৰে অনুমতি দিলে আমি মূৰ্তি বনাবলৈ সুযোগ পালোঁ। এতিয়া আমাৰ মনটো খুব ভাল লাগিছে এতিয়া সেইটোৱে। আপোনালোকৰ ইয়াৰ পৰা যিহেতু তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তলৈ যায়, অৰুণাচললৈকে প্ৰতিমা লৈ যোৱা হয় বুলি জানিব পাৰিছোঁ, এই ক্ষেত্ৰত কি ক'ব? আমাৰ ইয়াৰ পৰা তিনিচুকীয়া যায়, ডিব্ৰুগড়ৰ আছে, চাবুৱা আছে, অৰুণাচলৰো যায়, ওচৰ চুবুৰীয়া মাৰ্ঘেৰিটা আমাৰ এইবিলাক পেঙেৰী বৰডুমচা এইবিলাক জেগাতো মূৰ্তি গৈ আছে। ইয়াত যিহেতু আপোনালোকে প্ৰতিমা নিৰ্মাণ কৰাৰ বাবে যি মৃৎশিল্পীসকল আহিছে, ইয়াত আপোনালোকে বাহিৰৰ পৰাই শিল্পী আনিছে নেকি? বাহিৰৰ কাৰিকৰ আছে, বাহিৰৰ কাৰিকৰ মানে আপোনাৰ আমাৰ ইয়াত যেনেকৈ 8জন 10জন থাকে কাৰিকৰ, এতিয়া এইবাৰ আমি 4-5জনমান তেনেকৈ আনিব পাৰিলোঁ, কিন্তু চৰকাৰে পূজাৰ পাৰ্মিশ্যনটো দেৰিকৈ দিছে, তো দিয়াৰ কাৰণে আমি কাৰিকৰবিলাক আহিব পৰা নাই, যিমানকেইজন আহিলে আহিলে আৰু। কি ক'ব, যিটো আপোনাৰ কেনে অনুভৱ হৈছে যিটো খুব সুন্দৰভাৱে প্ৰতিমা নিৰ্মাণ কৰিছে এবাৰ? হয় হয়, সঁচাকৈ ভাল লাগিছে। যোৱা 2টা কোভিডৰ কাৰণে 2টা বছৰ আমাৰ যিটো হোৱা নাই, আমি অত্যন্ত চিন্তিত আছিলোঁ, কিয়কি আমাৰ ইমানখিনি আমাৰ ইনভেষ্টমেণ্ট হৈছিলে,
কারিগরবিলাক আনিছিলোঁ বাহিৰৰ পৰা। অনা পাছত দেখিছোঁ যে আমাৰ বহুতখিনি টকা আমাৰ ব্যয় হৈ গ'ল, কিন্তু আমাৰ কোনো প্ৰফিট হোৱা নাই। সো গতিকে চৰকাৰক এবাৰ ধন্যবাদ দিব বিচাৰোঁ, যিহেতু কোভিড প্ৰটকল ভিতৰতে মানিব লাগিব, তথাপি পূজা যিটো পাৰ্মিশ্যন দিছে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীক আমি ধন্যবাদ জনাব বিচাৰিছোঁ। কিন্তু মেক্সিমাম প্ৰতিমাখিনি যোৱা বছৰে হয় কেইটা, দুই চাৰিটামান বাদ দি পিনে মেক্সিমাম 2020 চনৰ অৰ্ডাৰবিলাকে হয়। এতিয়া এই বছৰটো আমি দুৰ্গা প্ৰতিমাটো দিমগে, এবাৰ ডেলিভাৰী হ'বগে এবছৰ। হয়, সম্পূৰ্ণ দুটা বছৰ পাছত যিহেতু কোভিড প্ৰটকল সম্পূৰ্ণ মানি এনেদৰে যি দুৰ্গোৎসৱ মানিবলৈ চৰকাৰৰ যি শেষ নিৰ্দেশ, আৰু সেই নিৰ্দেশ অনুমতিৰ পাছতেই এতিয়া চাৰিওফালে ব্যস্ততা বাঢ়িছে প্ৰতিমা নিৰ্মাণত এনেদৰে মৃৎশিল্পীসকল। ইয়াত ডিগবৈৰ পৰা কিছু নিলে হ'ল মাৰ্ঘেটা অঞ্চলত দিহিঙৰ প্ৰতিমা নিৰ্মাণস্থলী দিছোঁ আমি ইয়াত নিউজ 18 দৰ্শকক। খবৰ মিডিয়া বাতৰিৰ সময় হৈছে আনিটি বিৰতিৰ। চাওঁতে চাওঁতে আহি পালেহি শাৰদীয় দুৰ্গা পূজা। ইতিমধ্যে দুৰ্গা পূজাৰ বাবে মৃন্ময় মূৰ্তি শেষ পৰশ দিয়াত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল। তেজপুৰৰ মৃন্ময় শিল্পী টংকেশ্বৰ কলিতাও ব্যস্ত হৈ পৰিছে প্ৰতিমা নিৰ্মাণত। তেজপুৰৰ একমাত্ৰ খিলঞ্জীয়া মৃন্ময় শিল্পী, যিয়ে 50 বছৰীয়া পৰিয়ালৰ পৰম্পৰাক আজিও ধৰি ৰাখিছে। তেজপুৰ মেকন চুবুৰীৰ শিল্পীগৰাকীৰ বাসগৃহত ভাতৃ সমন্বিতে পৰিয়ালৰ প্ৰায় প্ৰতিগৰাকী সদস্যক দেখা গ'ল প্ৰতিমা নিৰ্মাণৰ অন্তিম মুহূৰ্তত ব্যস্ত থকা। আগবাঢ়িছোঁ তেজপুৰৰ পৰা হেমন্ত নাথৰ এক ৰিপৰ্ট। পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী, আৰু এনে অৱস্থাত এতিয়া দেখা গৈছে মৃন্ময় শিল্পীসকলৰ পূৰ্ণ ব্যস্ততা। আৰু মই বৰ্তমান উপস্থিত হৈছোঁ তেজপুৰৰ মেকানৰ চুবুৰীত, আৰু যিহেতু সমাগত শাৰদীয় দুৰ্গোৎসৱ দুৰ্গা পূজা, গতিকে কিমান অৰ্ডাৰ তেওঁলোকে লাভ কৰিছে বা এই অন্যান্য সকলো কথা মই তেওঁৰ পৰা জানিব বিচাৰিম। কিন্তু এই মুহূৰ্তত দেখা গৈছে শেষ পৰশ দিবলৈ বাকী আছে, কিন্তু প্ৰায়সমূহ যি প্ৰতিমা সেই প্ৰতিমা সম্পূৰ্ণ হৈ উঠিছেগৈ। মোৰ লগত যিহেতু টংকেশ্বৰ কলিতা আছে, মই তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব এইবাৰ কিমান অৰ্ডাৰ পাইছে। এইবাৰ দুৰ্গা প্ৰতিমা অৰ্ডাৰ পাইছোঁ, কিন্তু এইবাৰ কোভিডৰ কাৰণে আমি মানে খেলি মেলিকৈ গোহানি বনাবলগীয়া হৈছে, যে পূজা হ'ব নহ'ব এনেকুৱাবিলাক লৈ পেলাই আমি এইবাৰ বৰ বেছি মানে আগ নাবাঢ়িলোঁ আৰু, প্ৰস্তুত নকৰিলোঁ। প্ৰায় 14-15খনমান মূৰ্তিয়ে বনাইছোঁ এইবাৰ। পূৰ্বতে কিমান বনাই? পূৰ্বতে মই 35খনমান বনাওঁ। সকলো স্থানীয়ভাৱে নিয়ে? স্থানীয়ভাৱে বা আমাৰ তিনিটা মৌজা হলাচৰ, তাৰপাছতে আমাৰ ভৈৰৱত বিহুগুৰি এনেকৈ মিলি পেলাই এই মৌজা ঘাটতে যায়। কিমান মূল্যৰ আছে এইবছৰ? বৰ্তমান বৰ সাংঘাতিক মূল্য নাই, 30,000 টকাৰ ওপৰত আছে আৰু। আছে, মই টংকেশ্বৰ কলিতাৰ ভাতৃ আছে, তেওঁৰ পৰাও জানিব বিচাৰিম। আৰু শেষ পৰশ দিবলৈ আৰু কিমান বাকী? আৰু হৈছে, আমি 6 তাৰিখে মহালয়া আগৰ পৰা, কালি মানে পৰহিৰ পৰা আমি ৰঙৰ আৰম্ভ কৰিম, কাৰণ মহালয়া মুহূৰ্তত ৰঙৰ প্ৰথম পৰশ দিব লাগে, তাৰ কাৰণে আমি পৰহিৰ পৰা ৰঙৰ কাম আৰম্ভ কৰিম। এতিয়া বৰ্তমান আমাৰ কাম খুব দ্ৰুতগতিত চলি আছে, সময় কম, এ কৰি আছোঁ বৰ্তমান। মই টংকেশ্বৰ কলিতাক যিহেতু পাইছোঁ, কি ক'ব আপোনালোকে 50 বছৰ ধৰি এনেদৰে প্ৰতিমা নিৰ্মাণ কৰি আহিছে? আমিতো তেনে কৰি ক'বলগীয়া মানে কি আৰু, এইবছৰ বা তাৰ আগৰ বছৰ যে গভীৰ পৰিস্থিতি হ'ল, বস্তু বাহিনীবিলাকৰ বহুত দাম হ'ল, তাৰ ভিতৰতে বিভিন্ন সমস্যাতো পৰিছোঁ আমি। তাৰপাছত যোৱা বছৰতো তেনেকৈ পূজা নহ'লেই, ঠিক এইবছৰো তেনেকৈ হৈছে অৱস্থাবিলাক। আমাৰ কাৰণে অলপ জটিলেই পৰিছে এই কাৰখানা চলাবৰ কাৰণে। নিশ্চিতভাৱে যি কোভিডৰ পৰিৱেশ, সেই পৰিৱেশক লৈ পূজা অনুষ্ঠিত হ'বনে নহয় বা চৰকাৰে কি নতুন এছঅপি জাৰি কৰে, এই এনেধৰণৰ এক বিশৃংখলা পৰিৱেশৰ মাজতে তেওঁলোকে পূৰ্বৰ তুলনাত বহুত কম সংখ্যক এইবাৰ প্ৰতিমা অৰ্ডাৰ লৈছে। তথাপিও পূজা যিহেতু হ'ব, কোভিডৰ যি নীতি নিয়ম মানি হ'লেও, কোভিডৰ সকলো প্ৰট'কল মানি হ'লেও পূজা যিহেতু অনুষ্ঠিত হ'ব, গতিকে এতিয়া এই মুহূৰ্তত পূজাৰ প্ৰাকখনত দেখা গৈছে শিল্পী টংকেশ্বৰ কলিতাৰ বাসগৃহত এতিয়া এনেদৰে সীমাহীন ব্যস্ততা।
আর কোভিড বিধি মানি দুর্গোৎসব পালন করবলে সাজু হয়েছে গহপুরের চাহ বাগিচা সমূহ রাইজ। নখনক চাহ বাগান থাকা গহপুর প্রতিখন বাগানের রাইজ এই কেদিন দুর্গোৎসবর আগমনক খুবই ব্যস্ত হয়ে পড়েছে। যেহেতু গহপুরের চাহ বাগান সমূহ কেমাহমান পূর্বে কোভিডে ভয়াবহভাবে শিপাইছিল যদিও বর্তমান সম্পূর্ণ স্বাভাবিক অবস্থায় ঘুরে আছে। গহপুরের ঘগরা বাগানের চুকুর বরিয়া দুর্গা মন্দিরত পূর্বর দরে এইবার উদযাপন করা হব দুর্গা পূজা। মন্দির ভাগর যে স্থায়ী দুর্গামূর্তি আছে সেয়া সাফ চিকুণ করা দিয়ে ব্যস্ত হয়ে পড়ছে পূজা কমিটির লোকসল। আগুয়াছো গহপুরের পলাশ ফুকনের রিপোর্ট। হয়, যেহেতু দুর্গোৎসব সমাগত আর গহপুর মহকুমাত নখনক চাহ বাগান আছে আর চাহ বাগিচার রাইজও এইবেলি দুর্গোৎসব পালন করবলে সাজু হওয়া পরিলক্ষিত হয়েছে। আর মই উপস্থিত আছো গহপুরের ঘগ্রা বস্তি শুকবরিয়া দুর্গা মন্দিরত আর মূল সতীর্থই দেখাব ইয়ার যখন স্থানীয় রাইজ এই মুহূর্তে চাফ চিকুণত ব্যস্ত হয়ে আছে। আর গহপুর মহকুমাত আসলে প্রায় দুখন বাগান কোভিডর হসপিটালে পরিণত হয়েছে, তারপরে এটা স্বাভাবিক অবস্থা ঘুরে আছে আর দুগুণ উৎসাহে এটা এই রাইজ দুর্গোৎসবলে ব্যস্ত হয়ে পড়া পরিলক্ষিত হয়েছে। দাদা, আপনার অকন কথা পাতিম, যেহেতু কোকসন দুর্গোৎসব সমাগত পূজা পালেহি কেনদরে আপনার সাজু হয়েছে আর যেহেতু বাগান এলাকাত যথেষ্ট কোভিডের পূর্বতে আক্রান্ত হয়েছিল লোক, এটা কেনকা? যা বছর কোভিডর কারণে আমার রাইজে ঘরতে থাকিলে পূজা পাতিব নোৱাৰিলে। 47 বছর আমি ইয়াত পূজা পাতি আছো, এইবার 48 বছর আমি গোটেই রাইজ মিলি ভাবিছো রাইজর যেনকা অনু নির্দেশ দিছে সেই ধরনের আমি ভালকে বিয়া আমি পূজাখন পাতি পেলায় এবার আমি কোনো হাই হুলস্থুল নকরাকে ভালকে পূজা পাতিম বলে এবার আশা করছো। কি কব দাদা, পূজা পালেহি? পূজা তো পালেহি, আমার তো এবার নীতি নিয়ম মানি চলিম বলে আমি পুরা আশা করছো। আর যোনটো হেমন্ত বিশ্ব শর্মা যোনটো ডাঙরিয়া কোভিড আক্রান্তর বিষয় লই পিনে ভালকে বুঝাইছে আমি বুঝি পাইছো। আর যাতে আমি দুর্গা মন্দিরের বিষয় লই আমি তো কিবা প্রোগ্রাম এনেকা আশা করা নাই, যেহেতু প্রোগ্রাম পতার বন্ধ আছে। নিশ্চয়কৈ মই সতীর্থক দেখাবলৈ কৈছো এয়াই হৈছে দুর্গা মন্দির ঘগ্রা বস্তি শুকবরিয়ার আর ইয়াত এতিয়া রাইজ দুগুণ উৎসাহে দুর্গোৎসব পালন করবলৈ সাজু হৈছে। আর পুনৰ কৈছো যে গহপুরত নখনক চাহ বাগিচা আছে আর বাগিচায় বাগিচায় এতিয়া দুর্গোৎসবর প্রস্তুতি চলিছে। শ্রমিক রাইজর মাজত আনন্দ, কিয়নো যাবেলি তেওঁলোকে দুর্গোৎসব পালন কৰিব পৰা নাছিলে আর এইবেলি এই ঘগ্রা বস্তি দুর্গা মন্দিরের সমান্তরাল গৈ সকলো চাহ বাগানতে এতিয়া দুর্গোৎসবর ব্যাপক প্রস্তুতি আরম্ভ হৈছে। রাজ্যের অব্যাহত আছে হাতী মানুষের সংঘাত, হাতীর সন্ত্রাসের পরিত্রাণ পাবলৈ নুমলীগড়ত মহিলায় ললে অভিনব পন্থা। ইফালে শোণিতপুরতো বন্যহস্তীর জলকেলির দৃষ্টিনন্দ দৃশ্যয় আপ্লুত করেছে বাতরুয়াক। বন্যহস্তীর সন্ত্রাসত অসহায় গয়া সরকারের উপর খেরাই পেলাইছে আস্থা, সেয়ে হাতির উপদ্রবর রক্ষা পাবলে অভিনব পন্থা হাতত ললে নুমলীগড়ের রাইজে। হাবি জঙ্গল সাফা করে হাতিক আঁতরে পঠার কৌশল এই সকল মহিলার। দিনে দিনে বাবা সকলের হাতির উপদ্রবত মানুষের মৃত্যু হয়েছে। আজি অল্প দিনতে হয়তো আপনাদের শুনেছিলে পিতা পুত্র একলগে মৃত্যুর মুখত পড়বলগা হয়েছে আর বহুত ঘর ভাঙিছে। সেহেতু আমি আজি রোদালী গ্রাম্য সংগঠনের অধীনত হাতি আর বাঘরপর উপদ্রবরপর আমি পরিত্রাণ পাবপর তার কারণে আমি আজি এই অভিযান লো। মহিলার হাতে হাতে দা কটারি কুর, জঙ্গল কাটিব, হাতি খেদিব, বন্যহস্তী উপদ্রবর পরিত্রাণ পাবলৈ রাইজে এনে পদক্ষেপ লৈছে ঠিকই, কিন্তু পরিত্রাণের পথ কিমান সুগম করে সময় হে কব, কিয়নো নুমলীগড় অঞ্চলত আছে জাক জাক বনরিয়া হাতি। বহুত মানুষ ইয়াতে হাতি আক্রমণ বলিও হয়েছে, সৌভাগ্য কোনো মানুষ হতাহত হওয়া নাই, হলেও বাইক কেবাখনো এতিয়ালৈকে হাতিয়ে ভাঙিছে। সেইবাবে আমি সিদ্ধান্ত ললোঁ যে আগন্তুক ডাঙৰ সমস্যা নোহোৱা আগতে আমি যাতে ওচৰৰ প্রায় 1 কিলোমিটারমান হলেও আমি যাতে সফা করব পাৰো। ইফালে এই দৃশ্য শোণিতপুরের বালিপড়া সংরক্ষিত বনাঞ্চলের বন্যহস্তীর বিষজাকর জলকেলি। শ লোকে এনেদরে নিত ভিড় করে হাতির জাকটো চাবলৈ। পুখুরীত করা এই বন্যহস্তীর জলকেলি চাই আপ্লুত হয় বাতরুয়া। গোয়ালপাড়াতো অব্যাহত আছে বন্যহস্তীর উপদ্রব। নিশা কৃষ্ণাই আরক্ষী থানার অন্তর্গত মেঘালয় সীমান্তর জিরা গিনগ্রী গাঁত বন্যহস্তীর আক্রমণত নিহত হয় ইলিং মারাক নামৰ এজন লোক। গাঁওখনত প্রবেশ করা বন্যহস্তীর জাকক খেদিবলে যাওতে সংঘটিত হয় এই ঘটনা।
গোটেইখানি জঙ্গলত পৰা ওলাই আহি অহাৰ লগে লগে মানুহখিনিতো ইফাল ইফাল বালা গৈছে। সেইটো কাৰণে বালাতে তাকো হাতী ধৰি পাইছে আৰু মানুহখিনিতো হাতত কিছু নাই, জুইও নাই, লাইটো নাই, এনেকুৱা উল্টা পুল্টা চব ওফালে ওফালে বালাইছে, এতিয়া ধৰিছে আৰু এনেকুৱা হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট। গুড মৰ্ণিং 18ৰ পৰা বিদায় লোৱা, নমস্কাৰ। রাইজিং স্পোর্টস।